Hi friends, মই লোহিত মই ইউটিউব চেনেল নেচাৰ এণ্ড গাৰ্ডেনিঙলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। বহুত দিন হ'ল মই ভিডিঅ' নিদিয়া, আজি আকৌ দিবলৈ ওলাইছোঁ। এইটো চাওক, সেইটো চিনি পাইছে না? এইটো হৈছে এৰিডাছ মাল্টিফ্লৰা। ইয়াৰ পাতবিলাক জেনেৰেলি এনেকুৱা থাকে, সেউজীয়া। কিন্তু ঠাণ্ডা দিনত বৰ্তমান হয় যদি ৰ'দ পায়, ইয়াৰ পাতবিলাক ৰঙা হৈ পৰে আৰু বহুতে ভয় কৰে এইটো মৰি গৈছে বা নষ্ট হৈ যোৱা বুলি। কিন্তু একচুৱেলি তেনেকুৱা একো নহয়। ইয়াৰ অকণমান বেছিকৈ ৰ'দ পোৱাৰ কাৰণে পাতবিলাক ৰঙা হৈ যায় ঠাণ্ডা দিনত। এনেও কিছুমান এইবিলাকো কিছুমান ৰঙা হ'ব ধৰিছে, এইখন অকণমান গ্ৰীনেটৰ ভিতৰত থকাৰ কাৰণে হৈছে। এইটো অকণমান ৰ'দ বেছি পাইছে, সেইকাৰণে তাৰ পাতবিলাক ৰঙা হৈ গৈছে। যিহেতু এতিয়া আকৌ ফুল ফুলিবৰ সময় আহি আছে, বিশেষকৈ এতিয়া মোটামুটি জেঠ মাহত ফুলে, যিহেতু ইয়াক জেঠু কপৌ বুলি কোৱা হয়। সেইকাৰণে ইয়াৰ বৰ্তমান অকল পানী দিব, ইয়াত যাতে কোনো ফাৰ্টিলাইজাৰ দিয়া নহয়। যিকোনো ধৰক NPK হওক বা যি দিয়ে, অৰ্কিড বোন বা অৰ্কিড ফাৰ্টিলাইজাৰ বা NPK, সেইবিলাক একো দিব নালাগে বৰ্তমান। এইবিলাক দিলে ইয়াৰ হয়তো ফুলো নুফুলিব পাৰে, বা যদি কলি হয় কলি নষ্ট হৈ যাব। ইয়াত এতিয়া কলি নাহিব, কেইদিনমান পিছত আহিব কলি। বিশেষকৈ নাচনি কপৌ বা ৰেনকোচিলাছ চেটুছৰ কলি আহিব ধৰিছে এতিয়া। ইয়াৰ ফুলটো এনে দেখিবলৈ বহুত ধুনীয়া হয় আৰু দীঘল হয়। মোৰ গছডালো বহুত ডাঙৰ, মই এইটো মাউণ্ট কৰা আছে। চাওক, যদি এনেকুৱা হৈছে নাভাবিব যে মৰি গৈছে বুলি, বা বহুতে আকৌ পেলাই দিব পাৰে মৰা বুলি ভাবি, কিন্তু সেইটো একো নহয়। ৱেডাৰ চেঞ্জৰ কাৰণে তেনেকুৱা হৈছে। আৰু ইয়াৰ ফুলবিলাক কিমান দীঘলকৈ ফুলিছিল। এতিয়া ইয়াক অকল আপোনালোকে পানী দি থাকিলে হ'ল। আৰু এটা বস্তু লক্ষ্য ৰাখিব, এই সময়ত খুব বিচা লাগে, বিচাই খাই দিয়ে। আৰু যেতিয়া কলি আহিব, কলিবিলাকক বিচাই খাই দিয়ে। গতিকে আপোনালোকে অকণমান চাব বিচা ধৰিছে নেকি, বা কুঁহি পাতবিলাকো খাব পাৰে, যিহেতু বৰ্তমান কুঁহি পাত ওলাব বা নতুন পোখা ওলাব। গতিকে বিচা পালে বিচাক মাৰি দিব, কাৰণ বিচাক এনে মেডিচিন দি মৰাৰ এনে বেলেগ উপায় নাই। উপায় আছে যদিও এইবিলাক বহুত হাই পাৱাৰী হ'ব, কিন্তু সেইবিলাক দিলে হয়তো অৰ্কিডজোপা নষ্ট হৈ যাব পাৰে। চাওক, এইটো মই দিছোঁ শাল কাঠত। আপোনালোকে শাল নাপালে আজাৰ বা আম, চেগুন, চিচু সেইবিলাক কাঠত দিব পাৰে, কঁঠাল কাঠত দিব পাৰে, বা পাইন থাকিলে পাইনত দিব পাৰে। কিন্তু পাইনটো খুব সোনকালে নষ্ট হয়। অকণমান পাৰিলে টান কাঠত দিব, আৰু নহ'লে টাবতো দিব পাৰে। এইবিলাক মই টাবত দিছোঁ, ধৰক টাবত দিছোঁ, বা সেইবিলাক মই প্লাষ্টিকৰ কিহত দিছোঁ, বৈয়ামত দিলেই হ'ল, একো কি নাই। বেছি মোৰ টাবতে দিয়া আছে। এনেকৈ শিপা লাগিছে, এইবিলাক আপোনালোকে এনেকৈ ফুটা কৰি দি কাটি এনেকৈ লগাব পাৰে। গতিকে এইখিনিয়ে। যদি ভিডিঅ'টো ভাল পালে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব, লগতে বেল আইকনটো দবাই দিব।